শিক্ষা সংসদৰ টুকলগী কাৰ্যত বিপন্ন জাতীয় শিক্ষা দুবছৰতে উচ্চতৰ মাধ্যমিকত বাতিল দুটাকৈ বিষয় বাদ পৰিল বিহু আৰু স্বদেশ অধ্যয়ন অসমৰ ভূগোল আৰু বুৰঞ্জী অসমৰ ল'ৰা ছোৱালীয়ে শিকক এনে উদ্দেশ্যৰে দুবছৰ পূৰ্বে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে উচ্চতৰ মাধ্যমিকত প্ৰচলন কৰিছিল দুটাকৈ বিষয় ইংৰাজী অসমীয়া বাংলা তিনিওটা মাধ্যমতে স্বদেশ অধ্যয়ন শীৰ্ষক বিষয়টোৰ জৰিয়তে দি অহা হৈছে অসমৰ ভূগোল আৰু বুৰঞ্জীৰ শিক্ষা নিজক নাজানিলে শিক্ষা অসম্পূৰ্ণ এই কথা সাৰোগত কৰিয়ে এই বিষয়টোৰ জৰিয়তে অসম তথা উত্তৰ পূবৰ ভৌগোলিক গঠন জলবায়ু সম্পদ আদিৰ প্ৰাথমিক শিক্ষা দিয়া হৈছে এই বিষয়টোৰ জৰিয়তে সিমানেই নহয় স্বদেশ অধ্যয়নৰ জৰিয়তে দি অহা হৈছে ৰাষ্ট্ৰ হিচাপে অসমৰ বিকাশ সামাজিক বৈশিষ্ট্য ধৰ্মীয় আৰু আধ্যাত্মিক ঐতিহ্য আদিৰ শিক্ষা চৰকাৰে বিনামূলীয়াকৈ বিতৰণ কৰিছিল পাঠ্যপুথি একেদৰে অসমীয়া সমাজৰ সকলো জনগোষ্ঠীক বান্ধি ৰখা বিহুক তাত্ত্বিকভাৱে জানিবলৈ প্ৰণয়ন কৰা হৈছিল অসমৰ বিহু উৎসৱ নামৰ আন এটা বিষয় কিন্তু চৰকাৰে জাতি মাটি ভেটিৰ কথা যিমানেই নকওক বিগত 4 জানুৱাৰীত পৰিষদীয় সমিতিৰ বৈঠকত আচম্বিত সিদ্ধান্ত পাঠ্যক্ৰম হিচাপে বাতিল বিহু আৰু স্বদেশ অধ্যয়ন জানিব পৰা মতে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ দুজনমান বিষয়ৰ পূৰ্বৰ অধ্যক্ষ দয়ানন্দ বৰগোহাঁইৰ প্ৰতি বিদ্বেষৰ বাবেই এই বিষয় দুটা এনেদৰে বাতিলৰ উঠি পৰি লাগিছে সংশ্লিষ্ট বিষয়াকেইজন প্ৰশ্ন হ'ল ব্যক্তিগত বিদ্বেষৰ পৰিণতিত শিক্ষাৰ্থীক নাজল নাথল কৰাৰ অধিকাৰ কত আচুৰ সমালোচনাৰ মুখত সংসদৰ অধ্যক্ষ ৰূপম গোহাঁই বৰুৱা ৰূপম বৰগোহাঁয়ে দায়িত্ব লোৱাৰ পিছত এই দুটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত স্বদেশ অধ্যয়ন আৰু বিহু এই দুয়োটাকে আচলতে পাঠ্যক্ৰমৰ পৰা তেখেতসকলে বাতিল কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিলে যিটো জাতিটোৰ কাৰণে অসমীয়া মানুহৰ কাৰণে আচলতে চূড়ান্ত দুৰ্ভাগ্যজনক এনেকুৱা সিদ্ধান্ত কোনো কাৰণতে গ্ৰহণ নকৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু কি কাৰণত এই জাতিদ্ৰোহী সিদ্ধান্ত গ্ৰহণ কৰা হ'ল অৱশ্যে মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া এইবাৰ ভূগোল আৰু বুৰঞ্জী পাঠ্যক্ৰমত সন্নিৱিষ্ট কৰা হ'ব গতিকে কোনোবা এখন কিতাপক লৈ টেনচন খাব নালাগে কিতাপ বদলি থাকিব পাৰে কিন্তু যেনেকৈ সৰুতে আমি ভূগোল পঢ়িছিলোঁ আৰু সৰুতে আমি যেনেকৈ বুৰঞ্জী পঢ়িছিলোঁ এতিয়া ক্লাছ 9-10 আমি বুৰঞ্জী আৰু ভূগোল আগৰ দৰে পঢ়ি গৈ থাকিম হয় প্ৰশ্ন উঠিবই এই প্ৰশ্নসমূহৰ উত্তৰ অধ্যক্ষই কিদৰে দিয়ে তাৰ প্ৰতি লক্ষ্য ৰাখিছে সজাগ অসমীয়াই কিন্তু এটা কথা ঠিক ইয়াৰ আধৰি ঈশান নিউজে উদ্ঘাটন কৰিব সংসদৰ ভিতৰৰ অনেক কেৰুণ নিউজ ডেস্ক ৰিপৰ্ট ঈশান নিউজ